ओम सर्व मंगल मंगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। नमस्कार, मैं श्री धीरेन शर्माय चेनेल धर्म मालिका अहमर परा आपोनालोकक शारदीय दुर्गा पूजार शुभेच्छा जनालो। इंग्राजी 2022 ख्रीष्टाब्द 1429 ভাস্কৰাব্দ 1944 শকাব্দৰ কালপুৰুষ পূৰ্ণাংগ পঞ্জিকা অনুযায়ী শ্ৰী শ্ৰী শাৰদীয় দুৰ্গা পূজাৰ সময়সূচী ইংৰাজী 1 অক্টোবৰ 14 আহিন শনিবাৰ পূৰ্বাহ্ন ঘণ্টা 9:16:07 সময়ৰ ভিতৰত দেৱীৰ ষষ্ঠাদি কল্পাৰম্ভ সন্ধিয়া দেৱীৰ বোধন আমন্ত্ৰণ অধিবাস 2 অক্টোবৰ 15 আহিন ৰবিবাৰ দিবা ঘণ্টা 8:58:42 সময়ৰ ভিতৰত শ্ৰী শ্ৰী দুৰ্গা দেৱীৰ নৱপত্ৰিকা প্ৰৱেশ স্থাপন সপ্তম্যাদি কল্পারম্ভ আৰু সপ্তমী বিহিত পূজা আৰম্ভ। দেৱীৰ আগমন হাতীত ফল হৈছে গজেশ জলদা দেৱী শস্যপূৰ্ণা বসুন্ধৰা। পৃথিৱীত জলবৃদ্ধিৰ লগতে ধৰিত্ৰী শস্যপূৰ্ণা হ'ব। ৰাতি 10:50 পৰা 11:37:36 সময়ৰ ভিতৰত দেৱীৰ অৰ্ধৰাত্ৰ বিহিত পূজা। 3 অক্টোবৰ 16 আহিন সোমবাৰ ঘণ্টা 8:18:20 সময়ৰ পৰা পূৰ্বাহ্নৰ ভিতৰত মহাষ্টমী কল্পারম্ভ মহাষ্টমী বিহিত পূজা। দিবা ঘণ্টা 3:16:17 যোৱাত সন্ধি পূজা আৰম্ভ। ঘণ্টা 4:14:17 যোৱাত সন্ধি পূজা সমাপন। ইংৰাজী 4 অক্টোবৰ 17 আহিন মঙ্গলবাৰ ঘণ্টা 8:16:06 যোৱাত পূৰ্বাহ্নৰ ভিতৰত মহানৱমী কল্পারম্ভ আৰু মহানৱমী বিহিত পূজা প্ৰসষ্টা। ইংৰাজী 5 অক্টোবৰ 18 আহিন বুধবাৰ 9:01:18 পৰা 9:15:28 সময়ৰ ভিতৰত শ্ৰী শ্ৰী দুৰ্গা দেৱীৰ দশমী বিহিত পূজা সমাপন আৰু বিসৰ্জন অপৰাজিতা পূজা বিজয়া দশম দেৱীৰ নৌকাই গমন ফল নৌকায়াং শস্য বৃদ্ধিহি তথা জলম। দেৱীৰ নৌকাত গমনে শস্য বৃদ্ধি তথা ধৰিত্ৰী জলপূৰ্ণা হ'ব। হে শ্ৰদ্ধাস্পদ ৰাইজ, ধৰ্মভক্তি আলোচনাৰ্থে চেনেল ধৰ্ম মালিকা অসম, আপোনালোকৰ যদি চেনেলটো মনঃপুত হৈছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি চেনেলটো আগবঢ়াই নিয়াত সহায় কৰিব বুলি আশা কৰিলোঁ। ধন্যবাদ।